এই ভিডিওটোত ক্লাছ টেনৰ গণিতৰ ত্ৰয়োদশ অধ্যায় পৃষ্ঠকালী আৰু আয়তনৰ অনুশীলনী 13.3 পাঁচ নম্বৰ প্ৰশ্নটো আলোচনা কৰিম। পাঁচ নম্বৰটো আছে, 12 চেণ্টিমিটাৰ ব্যাস আৰু 15 চেণ্টিমিটাৰ উচ্চতাৰ লম্বীয় বৃত্তকাৰ বেলন আকৃতিৰ এটা পাত্ৰ আইচক্ৰীমেৰে পূৰ্ণ হৈ আছে। আইচক্ৰীমখিনি 12 চেণ্টিমিটাৰ উচ্চতা আৰু 6 চেণ্টিমিটাৰ ব্যাসৰ ওপৰৰ ফালে অৰ্ধগোলক আকৃতিৰ শংকুত ভৰাব লাগে। এই আইচক্ৰীমখিনিৰে পূৰাব পৰা এনে কিমান সংখ্যক শংকুপাম নিৰ্ণয় কৰা। এতিয়া চাব, আমাক এতিয়া ডাঙৰ এনেকুৱাকৈ কোৱা হৈছে যে 12 চেণ্টিমিটাৰ ব্যাস আৰু 15 চেণ্টিমিটাৰ উচ্চতা লম্বীয়া বৃত্তাকাৰ বেলন আকৃতিৰ এটা পাত্ৰ আইচক্ৰীমেৰে পূৰ্ণ হৈছে। এনেকুৱা এটা বেলন আকৃতিৰ পাত্ৰ আইচক্ৰীমেৰে পূৰ্ণ হৈ থকা বুলি দিয়া আছে। তাৰপিছত দিছে যে চাব, 12 চেণ্টিমিটাৰ উচ্চতা আৰু 6 চেণ্টিমিটাৰ ব্যাসৰ ওপৰৰ ফালে অৰ্ধগোলক আকৃতিৰ শংকুত ভৰাব লাগে। এই যিখিনি আইচক্ৰীম আছে এনেকুৱা শংকুৰ ওপৰত অৰ্ধগোলক টাইপৰ এনেকুৱা, তোমালোকে এনেকুৱা আইচক্ৰীম নিশ্চয় দেখিছা, এনেকুৱা আকৃতিৰ পাত্ৰত ভৰোৱাব লাগে। ইয়াৰ পৰা এনেকুৱা আকৃতিৰ পাত্ৰত ভৰাব দিছে। এতিয়া সুধিছে যে চাব, এই আইচক্ৰীমখিনি পূৰাব পৰা এনে কিমান সংখ্যক শংকু পাম নিৰ্ণয় কৰা। অৰ্থাৎ এইখিনি আইচক্ৰীম ইয়াত ভৰাব লাগিলে এনেকুৱা কিমানটা অৰ্ধগোলকযুক্ত শংকু লাগিব, সেইটো আমাক সুধিছে। নিশ্চয় বুজি পাইছে মই কি ক'বলৈ গৈছোঁ। এতিয়া কৰিলে আৰু ভালদৰে বুজি পাব। প্ৰথমতে আমি এইটোৰ আয়তনখিনি উলিয়াই ল'ম। ইয়াত কিমানখিনি আইচক্ৰীম আছে সেইটো আমি প্ৰথমতে উলিয়াই ল'ব লাগিব। চাব, দিয়া আছে বেলনৰ উচ্চতা, বেলনটোৰ উচ্চতা ইকুৱেল টু 15 চেণ্টিমিটাৰ, 15 চেণ্টিমিটাৰ উচ্চতা দিয়া আছে। তাৰপিছত আৰু ব্যাস ইকুৱেল টু 12 চেণ্টিমিটাৰ, ইয়াৰ পৰা ইয়ালৈ 12 চেণ্টিমিটাৰ ব্যাস। যদি 12 চেণ্টিমিটাৰ হয় ব্যাসাৰ্ধ হ'ব, এতেকে ব্যাসাৰ্ধ ইকুৱেল টু 6 চেণ্টিমিটাৰ হ'ব, দুয়েৰে হৰণ কৰিলে 6 চেণ্টিমিটাৰ। এতেকে আমি উচ্চতা পালোঁ, ব্যাসাৰ্ধ পালোঁ, সেইবাবে তাৰ পৰা আমি আয়তন উলিয়াব পাৰিম। বেলনটোৰ আয়তন ইকুৱেল টু, বেলনৰ আয়তনৰ সূত্ৰ আছিলে পাই আৰ স্কুৱেৰ এইচ, পাইটো এনেকৈ ৰাখিলোঁ আৰ স্কুৱেৰ, অৰ্থাৎ 6 স্কুৱেৰ 36 হ'ব। মই একেবাৰে কৈ দিছোঁ, তোমালোকেও একেবাৰে যদি পাৰা কৰি ল'বা, আৰু যদি নোৱাৰা 6 স্কুৱেৰ এটা লাইন বেছিকৈ লিখিবা, আৰু এইচটো 15 এইখিনি। এতিয়া নেক্সট এইখিনি যদি পূৰণ কৰোঁ, 36 আৰু 15 পূৰণ কৰিলে 540 হ'ব। তোমালোকে কৰি চাবা, মইতো এইটো কৰি দেখুওৱা নাই। চেণ্টিমিটাৰ কিউব হ'ব, আয়তন উলিয়াইছোঁ। এতিয়া আমি এই বেলনটোৰ আয়তন পালোঁ। এতিয়া নেক্সট আমি শংকুলৈ যাওঁ। আকৌ গেইন শংকু আৰু অৰ্ধগোলকৰ ব্যাস চাব। শংকুটো এনেকুৱা ধৰণৰ, শংকুৰ ওপৰত এটা অৰ্ধগোলক আছে, অৰ্ধগোলক থাকিলে শংকুৰ ব্যাস আৰু অৰ্ধগোলকৰ ব্যাস একেই হ'ব। আমাক 6 চেণ্টিমিটাৰ ব্যাস দিয়াই আছে। চাব, দিম শংকু আৰু অৰ্ধগোলকৰ ব্যাস ইকুৱেল টু 6 চেণ্টিমিটাৰ, ইয়াৰ ব্যাস 6 চেণ্টিমিটাৰ, এতেকে ব্যাসাৰ্ধ। ব্যাস যদি 6 চেণ্টিমিটাৰ হয় ব্যাসাৰ্ধ হ'ব, ব্যাসাৰ্ধ ইকুৱেল টু 3 চেণ্টিমিটাৰ, বুজি পালে? আকৌ চাব, আমাক দিয়া আছে শংকুৰ উচ্চতা 12 চেণ্টিমিটাৰ, অৰ্থাৎ ইয়াৰ পৰা ইয়ালৈ 12 চেণ্টিমিটাৰ আমাক দিয়াই আছে। তোমালোকে আকৌ কনফিউজ নহ'বা যে গোটেই অৰ্ধগোলক আকৃতিৰ শংকুটোৰ উচ্চতা 12 চেণ্টিমিটাৰ, সেইটো কনফিউজ নহ'বা। চাব, প্ৰশ্নটোত এনেকুৱা ধৰণে দিয়া আছে, 12 চেণ্টিমিটাৰ উচ্চতা আৰু 6 চেণ্টিমিটাৰ ব্যাসৰ ওপৰফালে অৰ্ধগোলক আকৃতিৰ শংকুত ভৰাব লাগে। চাব, তাৰমানে ব্যাসৰ ওপৰফালে অৰ্ধগোলক আকৃতি থকা এটা অৰ্ধগোলক আকৃতি আছে, তাৰ তলত শংকু আছে, সেইটো বুজাইছে প্ৰশ্নটোত। তোমালোকে সেইটো কনফিউজ নহ'বা। ওপৰফালে অৰ্ধগোলক আকৃতিৰ শংকুত ভৰাব লাগে, অৰ্থাৎ শংকুটোৰ উচ্চতা আমাক 12 চেণ্টিমিটাৰ দিয়া আছে, বুজি পাইছা? সেইটো কনফিউজ নকৰিবা, গোটেইখিনি যদি 12 চেণ্টিমিটাৰ ধৰা তেতিয়াহ'লে গোটেই খেলি মেলি লাগি যাব। শংকুটোৰ অন্ধে শংকুটোৰ উচ্চতা দিয়া আছে 12 চেণ্টিমিটাৰ। এতেকে
শঙ্কুৰ উচ্চতা ইকুৱেল টু 12 সেন্টিমিটার বুঝি পালা এতিয়া নেক্সট আমি এই অর্ধগোলক আকৃতিৰ অর্ধগোলকযুক্ত শঙ্কুৰ আয়তন উলিয়াম অর্থাৎ আমি গোটেই শেপটোৰ আয়তন উলিয়াম ইয়াৰ পৰা ইয়ালৈ তোমালোকে নিশ্চয় জানা যে অর্ধগোলকৰ আয়তন উলিয়াব লাগিলে ইয়াত উচ্চতা প্ৰয়োজন নহয় আমি অর্ধগোলকৰ আয়তনৰ সূত্ৰ পাইছিলোঁ 2/3 পাই আৰ কিউব ইয়াত কেৱল ব্যাসাৰ্ধ প্ৰয়োজন হ'ব বুজি পাইছা এতেকে অর্ধগোলকযুক্ত শঙ্কু এটাৰ আয়তন ইকুৱেল টু শঙ্কুৰ আয়তন প্লাছ অর্ধগোলকৰ আয়তন সেই দুটা যোগ কৰিব লাগিব মই বাৰু সেইখিনি লিখা নাই তোমালোকে যদি ইচ্ছা কৰে লিখি ল'বা শঙ্কুৰ আয়তন প্লাছ অর্ধগোলকৰ আয়তন বুলি মই একেবাৰে কৈ দিছোঁ শঙ্কুৰ আয়তনৰ সূত্ৰ 1/3 পাই আৰ স্কুৱেৰ এইচ এতিয়া শঙ্কুৰ ক্ষেত্ৰত শঙ্কু ইয়াত আৰ বুলি দিব পৰা কোনো কথা নাই ব্যাসাৰ্ধ আৰ আৰ স্কুৱেৰ এইচ প্লাছ নেক্সট 2/3 পাই আৰ কিউব অর্থাৎ অর্ধগোলকৰ আৰ কিউব আৰ কিউব বুজি পাইছে ইয়াত ছেম হ'ব শঙ্কু আৰু অর্ধগোলকৰ ব্যাস ছেম আছে ব্যাসাৰ্ধ ছেম হ'ব সেইবাবে আৰ কিউব ইকুৱেল টু ইয়াৰ পৰা আমি কমন ল'ব পাৰিম 1/3 পাই কমন আহিব আৰু আৰ স্কুৱেৰ কমন আহিব ইয়াত থাকিব এইচ প্লাছ 2 × আৰ টুৱাইচ আৰ কমন আহিব নেক্সট 1/3 পাই আৰ স্কুৱেৰ অৰ্থাৎ 3 স্কুৱেৰ মানে 9 × 9 তাৰপিছত এইচ প্লাছ টুৱাইচ আৰ এইচ মানে উচ্চতা 12 সেণ্টিমিটাৰ তাৰপিছত 12 প্লাছ 2 × আৰ মানে 3 × 3 = 6 হ'ব 3×9 = 3 যাব অৰ্থাৎ পাই ইনটু 12 × 18 চাব 3×18 এতিয়া 3×8 = 54 54 পাই হ'ব বুজি পালে অৰ্থাৎ এনেকুৱা এটা অর্ধগোলক আকৃতিৰ অর্ধগোলকযুক্ত শঙ্কুৰ আয়তন 54 পাই এতিয়া আমাক সুধিছে যে এনেকুৱা কিমানটা লগ লাগি এইটো পূৰণ হ'ব বা এইটোক খালী কৰিবলৈ বেলনটোক এনেকুৱা কিমানটা শঙ্কুৰ প্ৰয়োজন হ'ব সেইটো আমাক সুধিছে আমি ধৰি ল'ম এনেকুৱা অর্ধগোলকযুক্ত শঙ্কু এনটা লাগিব এনটা যোগ কৰাৰ পিছত চৰি এনটা পূৰণ কৰাৰ পিছত ইয়াৰ লগত n × ইমান কৰিলে সিমান পাম বুলি ধৰি ল'ম তাৰপিছত আমি এনৰ মানটো উলিয়াম মই বাৰু এটা লাইন কৰি তোমালোকে যাতে বুজি পোৱা ভালদৰে লিখি দিছোঁ ধৰা হ'ল বেলন আইচক্ৰীমখিনিৰে বেলন আইচক্ৰীম আইচক্ৰীমখিনিৰে এন সংখ্যক অর্ধগোলকযুক্ত শঙ্কু বেলনৰ আইচক্ৰীমখিনিৰে অর্ধগোলকযুক্ত শঙ্কু পূৰাব পাৰি বুজি পালা তাৰমানে আমি ধৰি লৈছোঁ যে এন সংখ্যক শঙ্কুৰে এইটো বেলনৰ আইচক্ৰীমখিনিৰে এন সংখ্যক অর্ধগোলকযুক্ত শঙ্কু পূৰাব পাৰি কি ক'বলৈ গৈছোঁ বুজি পাইছা এইটো যিটো বেলনত আইচক্ৰীম আছে সেই আইচক্ৰীমখিনি এনেকুৱা এনটা অর্ধগোলকযুক্ত শঙ্কু পূৰণ কৰিব পাৰি বুলি আমি ধৰি লৈছোঁ অৰ্থাৎ এইটো ধৰি লোৱাৰ পিছত এটা আমি লাইন পাম এতেকে চাব প্ৰশ্নমতে একৰ্ডিং টু কুৱেশ্যন n×54π পূৰণ কৰিলে 54π ইকুৱেল টু আমি এইটো পাম বেলনৰ আয়তনটো আছিলে 540π 540π হ'ব কেনেকৈ হ'ল বুজি পাইছে এইটো বেলনৰ আয়তন তাৰপিছত এইটো এটা শঙ্কুৰ আয়তন এনেকুৱা এনটা শঙ্কু লগ লাগি আমি এইখিনি এইটো আইচক্ৰীমখিনি কৰিব পাৰিম এনেকুৱা বেলনৰ পৰা ইয়াত গোটেইখিনি ভৰাব পাৰিম এনেকুৱা এনটা অৰ্ধগোলকযুক্ত শঙ্কু লগ লাগিলে বুজি পাইছে সেইবাবে ইমপ্লাইজ এন ইকুৱেল টু 54ৰে এইটো হৰণ কৰিব লাগিব হৰণ কৰিলে চাব 54 কেঞ্চেল যাব অনলি 10 থাকিব এতেকে শেষত এটা লাইন লিখি দিব লাগিব বেলনৰ আইচক্ৰীমখিনিৰে
দশটা অর্ধগোলক যুক্ত শঙ্কু পূরাব পারি, বুঝি পালে? মই যিমানখিনি পাৰোঁ সিমানখিনি বুজাবলৈ চেষ্টা কৰিলোঁ, তোমালোকে বুজি পোৱা বুলি আশা কৰিলোঁ। আজি ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু তোমালোক যদি মোৰ চেনেলটোত নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। থেংক ইউ।